12 ট্ৰেন্সফাৰৰ কথা চলি আছে কিন্তু কেতিয়াৰ পৰা আৰম্ভ হ'ব আপোনালোকে অনলাইনত এটা ব্যৱস্থা কৰিছিলে অনলাইনত তেওঁলোকে আবেদন কৰিলে আবেদন গ্ৰহণ কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে এতিয়া সেইখিনি ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যন প্ৰক্ৰিয়া কমপ্লিট হ'লে তেওঁলোকৰ অৰ্ডাৰবিলাক বাহিৰ হ'ব গতিকে 13খন আদৰ্শ বিদ্যালয় এই শিক্ষাবৰ্ষৰ পৰা আৰম্ভ হ'ব সেইখিনি CBSEৰ আণ্ডাৰত আৰম্ভ হ'ব সৰ্বশিক্ষাৰ যি আৱাসিক প্ৰশিক্ষণ বিদ্যালয় বন্ধৰ এক জাননী ওলাইছে কালিৰ পৰা বন্ধ কৰাৰ নিৰ্দেশনা আহি গৈছে 1500তকৈ অধিক শিক্ষক কৰ্মচাৰী তেনেকুৱা এইটোতো বন্ধ হ'বলগীয়াই এইবিলাক আজি নহ'লেও কাইলৈ কাৰণ আমাৰ যিসকল ছাত্ৰ ছাত্ৰী আনুষ্ঠানিক শিক্ষানুষ্ঠানৰ পৰা বঞ্চিত হৈ থাকে আৰু তেওঁলোকক সংগ্ৰহ কৰি তেওঁলোকক মানে এই বিশেষ প্ৰশিক্ষণ কেন্দ্ৰত তেওঁলোকক শিক্ষাদান কৰা হয় আৰু মেইন ষ্ট্ৰিমিং কৰা হয় যেতিয়া তাতে তেওঁলোক কিছুমানৰ বয়স 8 বছৰত কোনোবাই 10 বছৰত কোনোবাই 12 বছৰত পিক আপ কৰি অনা হয় আৰু তেওঁলোকক এই বিশেষ আৱাসিক যিটো প্ৰশিক্ষণ কেন্দ্ৰ এই প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষণ দি তেওঁলোকক নিয়মীয়া স্কুললৈ প্ৰেৰণ কৰা হয় গতিকে এতিয়া আমাৰ প্ৰথম অৱস্থাত যিমান ছাত্ৰ ছাত্ৰী আছিল এনেকুৱা আৱাসিক প্ৰশিক্ষণ কেন্দ্ৰত এতিয়া সেইসকলক মেইন ষ্ট্ৰিমিং কৰা হৈ গৈছে বাকীসকলো মেইন ষ্ট্ৰিম কৰা হ'ব গতিকে আৱাসিক কেন্দ্ৰবিলাক বন্ধ হ'ব চাহ বাগিচা অঞ্চলবিলাকত যিহেতু পিতৃ মাতৃ ৰাতিপুৱা 7টা বজাতে তেওঁলোক কামত যোগদান কৰিবলৈ গুচি যায় গতিকে ছাত্ৰ ছাত্ৰী সৰু সৰু কণ কণ শিশু তেওঁলোক বিদ্যালয়লৈ বিনা আহাৰে আহিব লগা হয় সেইকাৰণে বাগানৰ কৰ্ম সংস্কৃতিৰ বিশেষ এই দিশটোৰ প্ৰতি গুৰুত্ব ৰাখি পেলাই চৰকাৰে আজি মাননীয় মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে যে এই বিদ্যালয়সমূহত প্ৰাতঃ আহাৰ ৰাতিপুৱাৰ আহাৰৰো ব্যৱস্থা কৰিব আৰু এটা বিষয় টেট শিক্ষকসকলৰ যিটো মিউচুৱেল টেট ট্ৰেন্সফাৰৰ কথা চলি আছে কিন্তু কেতিয়াৰ পৰা আৰম্ভ হ'ব আপোনালোকে অনলাইনত এটা ব্যৱস্থা কৰিছিলে অনলাইনত তেওঁলোকে আবেদন কৰিলে আবেদন গ্ৰহণ কৰাৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈছে এতিয়া সেইখিনি ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যন প্ৰক্ৰিয়া কমপ্লিট হ'লে তেওঁলোকৰ অৰ্ডাৰবিলাক বাহিৰ হ'ব